আপডাল ঘা লাগি আছে, ফরেষ্টৰ মানুহৰ নাম্বাৰ আছে নি? কি হস্ত বে কি হয়? বাচ্চা ফেমিলি এফালে ওলাই আহিছিলো, কিন্তু অজয়গড় এটা ওলাইছে, তাকে চাব সোমাইছো, দেখাই আছো ৰব। বলক তেনেহলে অজয়গড় চাই আহো। অ এইটো এইটো এইডাল চাওক, ওলাই আছে দিছেনে? কাট খাই যাব দেই, লাহে লাহে ডাঙৰ ঘা লাগি আছে দেই, আপডাল ঘা লাগি আছে, ফরেষ্টৰ মানুহৰ নাম্বাৰ আছে নি? ঘা লাগি আছে ভাই, এফালে ঘা লাগি আছে পরে এলাকা দেই, দেখিলো বেয়াও লাগিছে, ভাল লাগি আছে তাৰমানে, বুজিছা নে? ওকে গৈ আছো আৰু, আৰু ফৰেষ্টৰ মানুহ থকা হ'লে কিন্তু এতিয়া লৈ গ'লো, আগত পাম নি বাৰু? এইখন জেগাখন নামটো কি? বচা পথাৰ ন, বচা পথাৰৰ ওচৰত আছে, আমি যদি ফৰেষ্টৰ মানুহ পাওঁ তেনেহ'লে কণ্টেক্ট কৰাই দিম। অ'কে গৈ আছো আৰু।